আজি বৃহস্পতিবাৰে গোলাঘাটত উপস্থিত হয় মন্ত্ৰী কেশৱ মহন্ত। গোলাঘাটত কোভিডৰ বুজ ল'বলৈ উপস্থিত হোৱা মন্ত্ৰীগৰাকীয়ে উপস্থিত হৈয়ে পোনে পোনে গোলাঘাট কোভিড চিকিৎসালয় পৰিদৰ্শন কৰি কোভিডৰ সম্পৰ্কীয় সামগ্ৰিক দিশৰ বুজ লোৱাৰ উপৰিও কোভিডৰ যুদ্ধখনৰ বাবে বৰ্তমান চৰকাৰখন সম্পূৰ্ণৰূপে সষ্টম থকাৰ উপৰিও এই ক্ষেত্ৰত অৰ্থনৈতিকভাৱে চৰকাৰখন সাজু আছে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। ইয়াৰ পিছতো জিলা উপায়ুক্ত আৰু স্বাস্থ্য বিভাগৰ বিষয়া চিকিৎসকসকলেৰে এক আলোচনাত মিলিত হয় মন্ত্ৰী কেশৱ মহন্ত। মন্ত্ৰীগৰাকীৰ এই পৰিদৰ্শন কালত সংগ দিয়ে সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে। জিলা উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত হোৱা বৈঠকৰ পিছত সাংবাদিকসকলক উদ্দেশ্যি তেখেতে কি বুলি মন্তব্য কৰিলে চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন। উপায়ুক্তৰ কাৰ্যালয়ত দাদা মধুসুমানী উপায়ুক্তকে ধৰি স্বাস্থ্য বিভাগৰ উচ্চপদস্থ বিষয়াসকল, আমাৰ লগত অহা গুৱাহাটী বিষয়াসকল, মাননীয় নডেল অভিযোগ বিধায়ক প্ৰদীপ ফুকন প্ৰদৰ্শ কৰি আমি কেইটামান বিষয়ে আলোচনা কৰিলোঁ। বিশেষকৈ প্ৰত্যেকটো চাৰ্কুলত আটাইখিনি চাৰ্কুল অফিচাৰ উপস্থিত আছে। তাত আমি আমাৰ কেনেকৈ ক'ভিড কেয়াৰ চেণ্টাৰবিলাক চলাইছে, হোম আইচলেশ্যন হৈছে যদি কেনেধৰণে হৈছে, স্কুল হস্পিটেলৰ ক্ষেত্ৰতো আমি আলোচনা কৰিলোঁ যে ইয়াত কিমানখন বিচনা এতিয়া আছে, 150খন বিচনা আছে, 120খনো ইয়াৰ ৰোগী আছে। গতিকে আজি আমি চিৰাং কৰিলোঁ পঞ্চাছখন আমি দুই তিনি বজাতে পাৰিলোঁ, বাকী 50খন 100খন বিচনা চিভিল হস্পিটেলত আমি বিক্ৰী কৰিব লাগিব আৰু তাৰ কাৰণে যাৱতীয় সকলো ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ আৰু সেইমতে যিখিনি যা যোগাৰ কৰিব লাগে সেইখিনি যাৱতীয় যা যোগাৰ কৰিব তেওঁলোকক কোৱা হৈছে। ইয়াৰ লগতে ইয়াৰ আগতেও মই কৈ আহিছোঁ যে ডক্টৰ আৰু আই চি হ'ব, সেইখিনিও আমি ইয়াত বিষয়াসকলৰ বিশেষকৈ পি ডব্লিউ কাম কৰি আছে, তেওঁলোকৰ লগত আমি কথা পাতিলোঁ, তেওঁলোকে বহুদিনে পি ডব্লিউ বুলি কৈছে, গতিকে ডক্টৰ আই চি বৃদ্ধি হ'ব আৰু এতিয়াৰ পৰা কোনো এজন ক'ভিড পজিটিভ পেচেণ্ট যাতে চৰকাৰৰ নিয়ন্ত্ৰণৰ পৰা এৰাই যাব নোৱাৰে তাৰ কাৰণে চকা দৃষ্টি ৰাখিব আৰু তেওঁ য'তেই হওক যদি হোম আইচলেশ্যনত আছে তেওঁলোকে আপুনি নহ'ব, ক'ভিড কেয়াৰ চেণ্টাৰত হ'ব, হস্পিটেলত হ'ব, সকলোকে তেওঁক আমি চিকিৎসা ব্যৱস্থা কৰিম। নিগেটিভসকল আপোনালোকে প্ৰশ্ন উঠাইছিল, আজি মোৰ এতিয়া দায়িত্ব দিয়া হ'ল, তাত গাড়ী প্ৰশ্ন থাকিব, হস্পিটেলত এম্বুলেঞ্চ হওক তেওঁলোকৰ খৰচ কৰিম। মই এগৰাকী বিধায়ক আপোনাৰ নগাঁও বিশেষ খেলিছে বুলিয়ে প্ৰশ্ন কৰিছিলোঁ। মৰিণী বিধায়ক এগৰাকী এইটো বিশেষ গৈ পোৱা নাই, যদি তেনেকুৱা গৰিহণা দিছোঁ আৰু আমাৰ নিশ্চয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইয়াৰ উচিত পদক্ষেপ গ্ৰহণ কৰিব। আপোনাৰ ক'ভিড হস্পিটেলৰ এটা অভিযোগ আছে যে ভেণ্টিলেশ্যনৰ ব্যৱস্থা নথকাৰ বাবে ৰোগীসকলক যিদৰে যুদ্ধৰ বিভিন্ন গ্ৰহণ কৰিব লাগে, ভেণ্টিলেশ্যনৰ ব্যৱস্থাটো হ'ব, ভেণ্টিলেশ্যনৰ ব্যৱস্থাটোৰ লগতে সেইমতে ডক্টৰ লাগিব, গতিকে সেইবিলাক আমি আলোচনা কৰিছোঁ, ভেণ্টিলেটৰ দিব পৰা অৱস্থালৈ আমি লৈ যাম। যোৱা দুদিনৰ আগতে ক'ভিডৰ ৰোগীৰ সত্তাৰ নামত টকা দাবী কৰা এটা অভিযোগ উত্থাপন হৈছে, এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছে, মানে চাফাই কৰ্মীসকলে অভিযোগ কৰে যে প্ৰশাসনে টকা আননিটো প্ৰদান নকৰে, টকা দাবী কৰিব লগা হ'ল কামৰ কাৰণে। আমি আজি দুই চাৰিদিন আগতে এটা নিৰ্দেশ দিছোঁ যে সকলোৰে কাৰণে 5,000 টকা আমি চৰকাৰ দিওঁ আৰু ক'ৰবাত যদি ক্ৰিটিকেল পৰ্চন আছে, ধৰক যদি যিজন মানে তেওঁক মৃতকক লৈ যাবলৈ হয়তো বহুত আছে বা চহৰৰ পৰিৱেশত অলপ খৰচ বেছি হয়, তাত মেক্সিমাম 10,000 টকালৈকে দিবলৈ উপায়ুক্তক দায়িত্ব দিয়া হৈছে। ইয়াত যাতে কোনো কোনো মানে মৃতকক সৎকাৰ কৰোঁতে অসুবিধা নহয়। চাফাই কৰ্মীসকলে কয় যে প্ৰশাসনে তেওঁলোকক টকাটো দিবলৈ দেৰি কৰে, তেনেধৰণৰ অভিযোগ উত্থাপন কৰিছে।
তেওঁলোকক ইতিমধ্যে ফাণ্ড আমি পঠাই দিছোঁ প্ৰত্যেকখন জিলালে। এতিয়া যদি আগৰ অসুবিধা আছিল এতিয়া আৰু সকলো খৰচ জিলা প্ৰশাসন মানে সকলো খৰচ মানে মিনিমাম 5,000 আৰু মেক্সিমাম 10,000 চেণ্টাৰবিলাকত কিবা খৰচ চৰকাৰৰ ফালৰ পৰা দিয়া চেণ্টাৰবিলাক এতিয়া আমি আহল বহলকৈ উলিয়াম। হস্পিটেলৰ পৰা সেইখিনি লৈ গৈ বন্ধ হৈ থকা স্কুল কলেজৰ বহল পৰিৱেশত হ'ব, পঢ়া সুবিধা, মিনাৰেল ৱাটাৰ খোৱা পানীৰ সুবিধা, অন্যান্য সকলোখিনি সা সুবিধা তাত ৰাখি আগৰবিলাকত বিশেষ খৰচ দিয়া নাছিল, এতিয়া আমি চেষ্টা কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।